হাফলং শিলচৰ ৰাষ্ট্ৰীয় ঘাইপথত ব্যাহত যাতায়ত। এজাক বৰষুণত চপৰা চপৰে খহিলে ঘাইপথ। পথৰ ওপৰেদি বাগৰিল পানী। কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত চপৰা চপৰে খহিছে হাফলং শিলচৰৰ ৰাষ্ট্ৰীয় ঘাইপথ। হাৰাংকাজাৰা সমীপৱৰ্তী ম্যক্ৰ নামৰ ঠাইত ঘাইপথৰ ওপৰেদি সুৰ সুৰাই বাগৰিছে পানী। ভূমিস্খলনৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা, আবদ্ধ হৈ পৰিছে শ বাহন, যাৰ বাবে যাত্ৰীসকলৰ মাজত লাগিছে হাহাকাৰ। বিগত কেইবাবছৰো ধৰি বাৰিষা হলেই যোগাযোগ বিচ্ছিন্ন হৈ পৰে এই পথছোৱাৰ। হাফলং শিলচৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জাতিংগা হাৰাংগাজাৰ এই পথছোৱা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ অধীনত আছে যদিও যোৱা প্ৰায় 8 বছৰেও নিৰ্মাণ নহ'ল পথছোৱা। ছমাহৰ পূৰ্বে শিলচৰৰ লক্ষ্মী মটৰছ নামৰ ঠিকাদাৰী সংস্থাটোক পথছোৱাৰ মেৰামতিৰ বাবে দায়িত্ব অৰ্পণ কৰা হৈছিল যদিও সেয়া হৈ নুঠিল, যাৰ বাবে বাৰিষাৰ পূৰ্বেই এজাক বৰষুণতে বিচ্ছিন্ন হৈ পৰিল পথছোৱা। এতিয়া সকলোৰে প্ৰশ্ন, বাৰিষাৰ পূৰ্বেই ভূমিস্খলনৰ ফলত বিধ্বস্ত হৈ পৰা পথছোৱা কেতিয়া দৃষ্টিগোচৰ হ'ব চৰকাৰৰ? নে বিগত বছৰসমূহৰ দৰেই যাতায়াতৰ নামত যমৰ যাতনা ভুগিব লাগিব শিলচৰবাসীয়ে? হাফলঙৰ পৰা পংকজ দেৱ, নিউজ 18, অসম নৰ্থ ইষ্ট।